Sag halt. Iman deri hol swalzeni etialeke oha nai? Hera, swali tamon holoi goise. Logor kejinu goise. Olop deri hoboi. Ebur cinta bad dia. Sahwa. Moi kam denam. Please. Denam. চলে যাও এখন কি আগত দোকান তালকে যাও ও ওয়াও সো বিউটিফুল কি দোকানখন হে ফুচকা খাই থাকা ছোৱালীজনী এক্সকিউজ মি মই আপোনাক চিনি পাওঁ নেকি নাপাওঁ নহয় চিনাকি হ'ব বিচাৰিছা যদি ন' প্ৰব্লেম হাই মি সৌৰভ চাওঁ ৰুমালখন দে চিনা নাই জানা নাই ক'ৰ পৰা যে এইবোৰ আহি ওলাই নহয় নাজানো আৰু একো নাই চিনাকিটো হৈ ল'লে হ'ল এনেওতো আমি অসমৰে ভাই ভনী নে কি মোৰ হৈ গ'ল তই আৰু খাবিনে বিছটা খালো বিছটা মোৰো হৈ গ'ল ব'ল যাওঁ ওৱান মিনিট আকৌ কি হ'ল ধুনীয়া ছোৱালী বুলি ক'লো থেংকছ এটাও নিদিলা কম কনচিয়াছ নহয় দেই ইমান হেণ্ডচাম ল'ৰা এটাৰ পৰা অফাৰ পোৱাহেঁতেন মই নেৰিলোৱে হয় সেইটো মোৰ কথা ঠিকেইতো কৈছে ফেচবুকত যদি কোনোবাই তোমাক শ্ব' হট ৱাও বিউটিফুল তামাম জুই বুলি কমেণ্ট কৰে তুমি থেংকছ দিটো তত নাপালা হয় ইটছ টোটেলি মাই চইচ অ'কে ব'ল এতিয়া এক মিনিট কথা এটা শুনি যোৱা আকৌ কি হ'ল সৌৰভ হাজৰিকা ফেনিকুৱেছ এটা পঠাই দিবা অ' গড ব'ল এতিয়া ব'ল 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 বাবু অ' বাবু উঠচোন শুবলৈ দেচোন ৰাতি বহুত দেৰি হ'লো বৰ ভাগৰ লাগিছে ফেন ৰিকুৱেষ্টটো এতিয়ালৈকে নাহিল না ভেট এৰি প্ৰেম হৈছে কাৰোবাৰ আৰু টোপনি ক্ষতি হৈছে কাৰোবাৰ ঐ তোৰ কি ভাৱ হয় তাই মোলৈ ফেন ৰিকুৱেষ্ট পঠাব আগতে তই 1000 টকা দে এক হেজাৰ টকা লাগে তোক 1000 লাগে ল 1000 ল
অশান্তি সঁচা কথা এটা কওক শুন, তোৰ দৰে যদি তাইৰো দিল হুম কৰিছে নহয় তাইৰ ফেমিলি ক্লাছ পঠোৱাটো খাটাং। আৰু শুন, এইবাৰৰ পৰা যদি তাৰ মোক ডিষ্টাৰ্ব নকৰ। এতিয়া চুইচ অফ কৰি শুই থকাই ভাল। বেয়া বস্তু কোনে নাখায়? তাই ক'লে বুলিয়ে মই এৰি দিম নে? যিমান হলেও লাও পাতৰ তলত। এ ভাই, বৌ পাৰবি তুমি ইয়াত মানে চাব আহিছিলো। তুমি তোমাৰ বেয়া অভ্যাসবোৰ সঁচাই এৰিলানে? তোমাৰ চলাহী কথাত মই সঁচাকৈ ভুল গৈছিলোঁ জানা। আৰে বাৰ্বি, নাই নাই, আমি বহি পেলাই এনেই কথা পাতি আছিলোঁ। বাৰ্বি শুনা, মই তোমাৰ শপত খাই কৈছোঁ, আজিৰ পৰা তুমি বিচৰা ধৰণে সকলো হ'ব। ব'লা আমি বহি কথা পাতোঁ। বাৰ্বি, তোমাক বহুতবাৰ চান্স দিলোঁ, এতিয়া আৰু নোৱাৰোঁ। আজিৰ পৰা তোমাৰ আৰু মোৰ মাজৰ সকলো সম্পৰ্ক শেষ। এৰা, হাত এৰা, মই কৈছোঁ এৰা।
কালি সেইজন কোন আছিল? সেইবোৰ কথা মই এতিয়া ডিছকাছ কৰিব নিবিচাৰোঁ। ধৰি লোৱা মোৰ পাষ্ট এক্স বয়ফ্ৰেণ্ড। ওহো, বয়ফ্ৰেণ্ড থাকোঁতে এক্স বয়ফ্ৰেণ্ডৰ লগত কথা পাতি থকা নহয়? তুমি মোৰ বয়ফ্ৰেণ্ড নেকি? এইবোৰ কথা কোৱাৰ আগতে আইনাত নিজৰ চেহেৰাটো চাই ল'বা বুজিছা? বাৰ্বি বৈ বেলেগৰ লগত লাইন মাৰি আছে বে? ধেমালি নহয় বাৰ্বি, মই ছিৰিয়াছলি কৈছোঁ। আৰু তুমি যদি বিচৰা মই তোমাক লাইফ পাৰ্টনাৰ কৰিব বিচাৰোঁ। বিলিভ মি, মই তোমাক কেতিয়াও দুখত পৰিব নিদিওঁ। সিও মোক এনেকৈ মিঠা মিঠা কথা কৈছিল, মই তাক আজিলৈকে চেঞ্জ কৰিব নোৱাৰিলোঁ। সি মোৰ কথা নেভাবিলেই জানা। তোমাৰ ভালপোৱাৰ সৈতে কেতিয়াও খেলা নকৰোঁ। হৃদয়খন ভাঙি যোৱাৰ পিছত ঠিক হওঁতে অলপ সময় লাগে হ'ব। হৃদয়খন অকলশৰীয়া হ'ব নিদিবা, নহ'লে আৰু বেছি ভাঙি পৰিব। তুমি এবাৰ ফিল কৰি চোৱা মোৰ হৃদয়খনে তোমাৰ হৃদয়খনত কেনেকৈ মাতিছে। মোক অলপ সময় দিয়া হ'ব। মই তাক পাৰিম জানো? শুন বাৰ্বি, এতিয়া মোৰ নেক্সট টাইম আমাৰ মাজত সোমাবলৈ ট্ৰাই নকৰিবি। আজি বহুত গৰম, এক্সাৰচাইজ কৰিব মনেই যোৱা নাই। সঁচাকৈ দেই, সঁচা সৌৰভদা কিন্তু বেছ ভাল মানুহ দেই। সঁচা কথা ক'বলৈ কিন্তু কাকো ভয় নকৰে। অঁ, খোলা মনৰ মানুহ, আনৰ মুখত হাঁহি বিৰিঙাই ভাল পোৱা এজন ব্যক্তি। মোৰ আজিকালি তেওঁক ভাল লগা হৈছে জাননে? জিতুক মাৰ বুলি সৌৰভদাই বেষ্ট। সেই ঘটনাটোৰ পিছত তই তাক লগ পাইছনে? অঁ পাইছোঁ। অ' দেৰিয়ে হ'ল, মই গৈ থাকোঁ হা, বাই। ঐ শুন, তই তাৰ লগত মনৰ কথাবোৰ শ্বেয়াৰ কৰিবি। কি হ'ল, মা পাপা আছে নাই? মাহঁত নাই, মা পাপা ঘৰলৈ আহিলে মাতিল। সঁচাকৈ কৈছোঁ, মাহঁত নাই। আৰে মাহঁত নাই বুলি কৈছোঁ নহয়। কোন? মই কৈছোঁ নহয়, তুমি মিছা মাতিছা। এনেও গাভৰু ছোৱালী এজনী ঘৰত অকলে এৰি থৈ ক'তো নাযায়।
হব হব বোপাই পিছে তোমাক আমি চিনিহে নাপালোঁ আপোনালোকৰ ঘৰলৈ মই বিশেষভাৱে চিনাকি হ'বলৈ আহিছোঁ বিশেষভাৱে মোৰ মতে নিশ্চয় কিবা জৰুৰী কথাই হ'ব ভেৰি ইণ্টেলিজেণ্ট পাপা আপোনালোকে প্ৰথমতে বহি লওকচোন মোৰ নাম সৌৰভ হাজৰিকা মই মেকানিকেল ইঞ্জিনিয়াৰ মা দেউতা ঢুকুৱা আজি 4 বছৰে হ'ল আৰু ককাই বাই ভনী মই একমাত্ৰ সন্তান মোৰ ঘৰখন সম্পূৰ্ণ কৰিবলৈ আপোনালোকৰ জৰীক মোৰ পত্নী হিচাপে পাব বিচাৰোঁ আৰু পাপা তাইক মই সকলো কৈছোঁৱেই আপোনালোকক ক'বলৈ বাকী আছিল আজি সেয়া সম্ভৱ হ'ল বাৰু তোমাৰ উদ্দেশ্য আৰু পৰিচয় গম পালোঁ মোৰ ছোৱালীৰ সৈতে গোটেই জীৱনটো কটাবা যেতিয়া তোমাক অলপ বুজি পাবলৈ মোৰ কিছু সময় প্ৰয়োজন সময় লওক কোনো খৰখেদা নাই আচ্ছা মই এতিয়া আহোঁ মোৰ এটা কাম আছে আহোঁ বাহ ধুমুহা অহা দি আহি গ'ল পিছে ধুমুহাজাক ভালৰ বাবে আহিল নে বেয়াৰ বাবে আহিল সেয়াহে বুজি নাপালোঁ সময় লাগিব চোৱা তুমি মোৰ জীৱনৰ পৰা আঁতৰি যোৱা প্লিজ বাবে প্লিজ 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 ফোন নাকাটিবা ফোন নাকাটিবা তোমাৰ লগত কথা পাতি থাকিবলৈ মোৰ একেবাৰে ইচ্ছা নাই বাৰ্বি মই কাইলৈ চিমলা গুচি যাম আকৌ ঘূৰি আহিম নে নাহিম সেয়া সময়হে ক'ব তোমাক এবাৰ শেষবাৰৰ বাবে চাব বিচাৰিছিলোঁ প্লিজ বাৰ্বি ৰিয়েলি আই প্ৰমিছ ইউ তোমাৰ আৰু সৌৰভৰ জীৱনৰ পৰা মই চিৰদিনৰ বাবে আঁতৰি যাম সি চাগে তাৰ দুখবোৰ উপলব্ধি কৰিছে প্লিজ এবাৰ আহা অ'কে মোৰ লগত ৰিলেশ্যন ব্ৰেকআপ কৰি সৌৰভৰ লগত লিলিমাই কৰি থাকি তুমি ভাল কাম কৰা নাই আৰু মোক এনেকৈ ইয়ালৈ চল চাতৰি কৰি মাতি আনি তুমি কি খুব ভাল কাম কৰিছা বুলি ভাবিছা মই আৰু 1 ছেকেণ্ডো ইয়াত নাথাকোঁ মই জিতু হয় ধৰিবই লাগিব সুতাই নেৰো তাইক Thank you.
কি খবৰ তোমালোকৰ কত আহিছে ভালেই এনেই জাষ্ট শ্বপিং কৰিব তোমাৰ খবৰ ভাল বুলি শুনিছোঁ সৌৰভ দা পিছে বাৰ্বিকু কণ্টেক্ট কৰি আছা নে নাই কৰি আছোঁ আমি সদায় কথা পাতোঁ এহে পাৰ্টি দিব লাগিব দেই চিয়'ৰ দিম এনিৱে তোমালোক ক'ত যাবা যদি বেয়া নোপোৱা মই তোমালোকক ড্ৰপ কৰি দিব পাৰোঁ অ'কে ব'লা ঠিক আছে ৰ'বা এক মিনিট মোৰ মোবাইল আছে বাৰ্বি মিছ কল হৈ আছে বাবা এক মিনিট মই কল এটা কৰি লওঁ হা হেল্ল' বাৰ্বি মই কৈছোঁ মই মই আৰে তোমাক ইমান দেৰিৰ পৰা ফোন কৰি আছোঁ তুমি ফোন ৰিচিভ কৰা নাই মই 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 জিতৰ আড্ডাত আছোঁ তুমি এতিয়া এতিয়াই আহি যোৱা Bye.
যদি যাচোন চা
Barbecue, Molly Lee.